কবিতাৰ শিৰোনাম কাঞ্চনজংঘাৰ বুৰঞ্জী। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মই কাঞ্চনজংঘা, তুষাৰ শুভ্ৰ শিৰ, ময়ে অভ্ৰভেদীবীৰ। মোৰ জটা জাৰি জাৰি, নিজৰি নিজৰি বল, নিগৰি নিগৰি অবিকল কল কল। শৈলজা পয়ু ধৰা, পীযুষ সলিলা সুৰধুনী গংগা। প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি, অনন্যী জুৰি মোৰ আলোক নৃত্য কৰি। বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি। মোৰ আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত। সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে, দিগন্ত কৰে মুখৰি। উদয় আৰু অন্তৰ বৰ্ণ বৈচিত্ৰৰ, ছয়া মায়া কাচোনৰে কাছে। প্ৰহেলিকাময়ী সমন আছে, কুতজ কুসুমৰ লগে লগে লাখে লাখে। মৃদু মৃদু কম্পিত সমীৰণ চন্দা, শৈলবালা দলে কস্তুৰী গন্ধা। অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায়। মোৰে জুহালত বহি বুৰঞ্জীৰ পাত লুটিয়াই, ভৱিষ্যতৰ কথা কয় কল্পনা লংঘা। বহি বহি সুৰো মই কাঞ্চনজংঘা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ। প্ৰকৃতিৰ অভিনয় মানসী পুতলা, আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা। হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা। ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি, মানসীয়ে নাচে এই ভাৰতৰ মঞ্চত। যুগকাল বাজনাৰে কৰি লৈ সংগত। পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা, নাচি নাচি উৰুৱাই সোণোৱালী ধূলা। সেই ধূলিৰেই ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা। পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱযুগ অংগা। অহৰহ আছে বৈ সুৰধুনী গংগা, ময়ো উদাসী আছো কাঞ্চনজংঘা। দুক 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 দম্বৰ বাজে, মোৰে চোতালতে নিতে তাম্বৰ আছে। বাজে ৰুদ্ৰতাল, নাচে মহাকাল, অভিনৱ তাণ্ডৱ বিবিধ বিভংগ উলংগ বিলংগ। মুদ্ৰাত জ্বলি উঠে সৃষ্টিৰ ইংগিত, ডম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত। নয়নাৰ দৃষ্টিত আলোক বৃষ্টিত, মানৱৰ কল্পনাত সেই জ্যোতি প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি। দুক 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 দম্বৰ বাজে, সৃষ্টি সৃষ্টি বুলি মহাকাল। সৃষ্টিয়ে আদি, সৃষ্টিয়ে অনাদি, সৃষ্টিৰ চক্ৰ মৰ্জিত কৰি ঘূৰে প্ৰলয়ৰ তক্ৰ। সৃষ্টিহে সৃষ্টি চলে অহোৰাত্ৰি, প্ৰলয়ে সৃষ্টিৰ যুগে যুগে মাতৃ। জীৱন জীৱন মাথো অনন্ত জীৱন, স্ফুৰণ স্ফুৰণ মাথো অনন্ত স্ফুৰণ। ঘূৰণ ঘূৰণ মাথো অনন্ত ঘূৰণ, মৰণে আনি দিয়ে মহাসঞ্জীৱন। ধ্বংস ধ্বংস ক'ত, ধ্বংস যে নাই, ধ্বংসতে সৃষ্টিয়ে পাতনি পেলায়। ঘূৰ প্ৰলয়ৰ তৰংগাঘাতত, জলধ ঘৰ্ষণত সৃষ্টিৰ বিদ্যুৎ ইংগিত জাগে। সৃষ্টিৰ মেঘৰাগে সুগভীৰ গাজনি গাজে। সৃষ্টি সৃষ্টি বুলি দুক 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 দম্বৰ বাজে। ধৰাচৰ সৃষ্টি অমৃত সংঘা, শুভ্ৰ কৃষিময় কাঞ্চনজংঘা। মাটিত কিৰণ পৰি যি ফুল ফুলাই, সৰিলে জহিলে সি মাটিলৈকে যায় আলোকত সুৰভি মিলাই। মাটিৰ লগতে যি মাটি হৈ গ'ল, তাক জানো বিচাৰিলে পায় বিস্মৃতিৰ গৰ্ভলৈ যি টি সোমাই। ভাৰতৰ মাটিতেই কত মাটি ফুটি উঠা, লব লব ৰূপ ৰস গন্ধ বৰ্ণ গান হ'ল অৱসান। মাটিতেই নিজকে দিলে মিহলাই, খেলি মায়া ছায়াৰাজি আৰু নাই নাই কাৰ আৰ কাপোৰ পেলাই। বিস্মৃত কল্পৰ শেষ চকুলোৰ শেষ বনৰীয়া সুৰ, কপি কপি জাহ গ'ল আন্ধাৰৰ অন্তৰালত। পাহৰা সি সুৰ গ'ল শেষ কৰি পৃথিৱীৰ সাধু কথা তাৰ। কোনোবা অনন্তলে ক্ষীণ প্ৰতিধ্বনি ৰ'ল ৰূপান্তৰত। মাথো জাগি ৰ'ল পৃথিৱীৰ মাটিৰ বুকুত, ছয়া মায়া ছাঁ তাৰ মনত নপৰা অতীতৰ সপোনত।
হাঁহিছিল, মাতিছিল, যি আদিম প্ৰাণীৰ গানে পৃথিৱীত পুৱাই পুৱাই তাৰ দিন উকলিল, ললে সিও চিৰবিদায়। দুক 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 কৈ ডম্বৰ বাজিয়ে ৰল। মহাকালে নাচিলে সি বৰ্বৰ তাণ্ডৱ, জাগে যত মহাকায় দৈত্য দানৱ। যক্ষ যক্ষ কত অসুৰৰ সংঘম, বিভৎস উল্লাসে নাচে অভংগম। ঐশাচী কল্পনাই দেখুৱাই মোটা মোটা উৎকট ৰূপ, মুগ্ধ হল সৌন্দৰ্যৰ আদিম স্বৰূপ, জ্বলিল পৃথিৱী জুৰি কামগন্ধি ধূপ। পৃথিৱী প্ৰথম কলাই অংগৰ আভাস দিয়া, কুদৰ্শন ভ্ৰূণ ৰূপে আহিল ওলাই, কলা সৃষ্টি আদি পাতনি পেলাই। তামসিকতাৰ হল বিচিত্ৰ প্ৰকাশ, আসুৰীয় সভ্যতাৰ পাৰস্য বিলাস। দুৰন্ত কামনা যত নিষ্ঠুৰ বাসনা, শৃংখল বন্ধনহীনা বজালেহি দানৱীয় সুৰ বীণা। আঘাতত জনমিল সুৰ উন্মত্ত, ফুটন্ত ছন্দ যঞ্জবৃত্ত। গ্ৰেছনি গ্ৰেছনি উঠে দানৱীয় বাজনাৰ, জংকাৰে গৰ্জে উঠে হুংকাৰ। জলে লেলিহান যজ্ঞ ভোগ লালসাৰ, অসংযত তামসী তৃষ্ণাৰ ধুমাকীৰ্ণ কৰি জীৱনৰ পাৰাবাৰ। ক্ষণে ক্ষণে ঘটে মহামাৰ, আপুনিয়ে হয় চাৰখাৰ। তমসৰ আন্ধাৰত ৰজসৰ পোহৰ পৰি, দানৱীয় চেতনাত মেধা আৰু মনীষাৰ কল্পনাৰ নৱতম প্ৰভাত জাগিল। নৱসুৰে নৱতানে বাজনা বাজিল। অতীতে লুকুৱালে বুৰঞ্জীৰ পাত, হল পৃথিৱীত জীৱনৰ নৱ সূত্ৰপাত। ইন্দ্ৰিয় তৃপ্তিৰ প্ৰচণ্ড সাধন, কল্পনাৰ পাহি মেল খালে অগণন। মেধা আৰু মনীষাৰ বিস্তাৰ প্ৰসাৰ, দানৱীয় আকাংক্ষা মহাদুৰ্নিবাৰ। আসুৰী সম্পদ লৈ লৰিল দানৱ, গঢ়িলে সভ্যতা জগতত অভিনৱ। স্বৰ্গে স্বৰ্গে যত দেৱতাৰ ত্ৰাস, শুনি অসুৰৰ অট্টহাস। দূৰে দূৰে জাগে যত মানৱৰ দল, সিহঁতৰ কল্পনাত স্বৰ্ণ কমল। সিহঁতৰ মনীষাত অদ্ভুত দৰিলে জ্যোতিষ্মান, নৱতম প্ৰভাতৰ দিব্যতম গান। অৱসান পৃথিৱীৰ তামসী ৰাত্ৰি, গায়ত্ৰী ছন্দে নাচে দলে দলে যত আলোক যাত্ৰী। সিহঁতৰ প্ৰতিভাত নৱ নৱোন্মেষ, সৃষ্টি মণিময় হৈ বিশেষ বিশেষ। দৃষ্টি লোকালোক প্ৰসাৰিত, মনীষাত জ্যোতি উদ্ভাসিত। জিলিকিল পূৰ্বাভাস অনাগত মহামানৱৰ, প্ৰণৱ ওংকাৰ ধ্বনি উঠিছে আকাশ জুৰি। জলে যজ্ঞ বিশ্বমংগলৰ। ধন্যবাদ।